আমাৰ ন্যায়াধীশ বিপ্লৱ শৰ্মাৰ যিটো প্ৰতিবেদন 2013 চনৰ APC কেলেংকাৰীৰ সন্দৰ্ভত, সেইটোৰ কাৰণে এই প্ৰতিবেদনটো পুনৰ পৰীক্ষা কৰিবৰ কাৰণে কেবিনেটে এটা কমিটি গঠন কৰিছিলে চিফ ছেক্ৰেটাৰীৰ নেতৃত্বত। আৰু এই কমিটি গঠন কৰিছিলে যোৱা 2022 চনৰ এপ্ৰিলত, আজি প্ৰায় এবছৰ হ'ল। সেইকাৰণে কেবিনেট চাব কমিটিৰ সমিতিয়ে প্ৰতিবেদনটো পৰীক্ষা কৰাৰ পিছত কিয় ৰিপৰ্টটো আজি দিয়া নাই এতিয়ালৈকে, বা এবছৰ কিয় লাগিছে, আমি এইটোৱে জানিব বিচাৰিছোঁ। কাৰণ চৰকাৰে এইটো APC কেলেংকাৰীটো কোনো চৰকাৰে মানে প্ৰায়ৰিটি হিচাপে লোৱা নাই, মানে গুৰুত্ব দিয়া নাই। আগৰ অৰবান সোণোৱালৰ দিনত এইটো এটা খুব প্ৰায়ৰিটি কেছ হিচাপে লৈছিলে এই কেলেংকাৰীটো, কিন্তু এতিয়া গভৰ্ণমেণ্টে এই কেলেংকাৰীটোৰ সম্পৰ্কে মানে অলপ খুব মানে খুব শ্ল' হৈছে, মানে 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 তেওঁলোকৰ ইণ্টাৰেষ্টটো কমা যেন লাগিছে, তাৰমানে প্ৰায়ৰিটি হিচাপে লোৱা নাই। কাৰণটো এইটো হ'ব পাৰে যে তাত যিসকল 2013 চনত প্ৰায় 39 জন যিবিলাক অফিচাৰ আছিলে, যিবিলাকে কেলেংকাৰীৰ যোগেদি চাকৰি পাইছিলে, এইবিলাকক হয়তো তাৰে কিছুমানক হয়তো চৰকাৰত কিবা লিংক এটা আছে, বা চৰকাৰে তেওঁলোকক কিবা ৰক্ষণাবেক্ষণ দিব বিচাৰিছে। নহ'লেতো ইমান শ্ল' হোৱাৰ কোনো প্ৰয়োজন নাই। আৰু আমাৰ বিৰোধী দলপতি হোৱাৰ নিচিনাকৈতো একচুৱেলি কেবিনেট কমিটিৰ কোনো প্ৰয়োজনেই নাছিলে। এজন ন্যায়াধীশে প্ৰতিবেদন দাখিল কৰাৰ পিছত এইটো কেবিনেটে একচেপ্ট কৰিব লাগিছিলে, নহয় ৰিজেক্ট কৰিব লাগিছিলে। আকৌ এটা কেবিনেট মানে চিফ ছেক্ৰেটাৰীক লৈ এখন কমিটি গঠন কৰিছে, আকৌ এই কমিটিও আজি এবছৰ লৈছে। আৰু তাত যিবিলাক টাৰ্মছ এণ্ড ৰেফাৰেঞ্চ দিছে, এইবিলাকৰো মানে এটা টাৰ্মছ এণ্ড ৰেফাৰেঞ্চৰ এটাটো আমাৰ ইমান গ্ৰহণযোগ্য নহয়, যে ন্যায়াধীশ বিপ্লৱ শৰ্মাৰ প্ৰতিবেদনটোৰ মানে এই সংক্ৰান্তত কিছুমান ৰিটায়াৰ্ড অফিচাৰৰ লগত কথা পাতিব লাগে কমিটিয়ে বুলি দিছে, বা যিবিলাক কাম কৰি আছে চিভিল ছাৰ্ভেণ্ট তেওঁলোকৰ পৰাও দুই এটা পৰামৰ্শ ল'ব লাগে বুলি কৈছে। কাৰণ এইটোতো একচুৱেলি গভৰ্ণমেণ্টৰ যিটো আমাৰ ৰুলছ, এডমিনিষ্ট্ৰেটিভ যিবিলাক ৰুলছ আছে বা দেশৰ যিটো আইন কানুন আছে, তাৰ যোগেদি এইবিলাক একশ্যন হ'ব লাগে। সেইটো আৰু দুই এটা ৰিটায়াৰ্ড অফিচাৰ বা দুই এটা অফিচাৰৰ পৰা পৰামৰ্শ লোৱাৰ কোনো প্ৰয়োজন নাই। চৰকাৰে মানে এইটো মানে ডিলে কৰিব বিচাৰিছে বস্তু, আৰু মানে যাতে একশ্যনটো মানে ল'ব খোজা নাই এনেকুৱা এটা লাগিছে। তাৰ গভৰ্ণমেণ্টে মানে কোনো একশ্যন লোৱা যদি ইচ্ছা নাই, আন্তৰিকতা নাই, এনেকুৱা এটা লাগি গৈছে। মানে প্ৰায়ৰিটি নাই মুঠতে কোনো, যেনেকৈ বাল্য বিবাহটো গুৰুত্ব দিছে, কিন্তু এইটো কোনো APC কেলেংকাৰীটো মানে গুৰুত্ব দিয়া নাই। আমাৰ ন্যায়াধীশ বিপ্লৱ শৰ্মাৰ যিটো প্ৰতিবেদন 2013 চনৰ APC কেলেংকাৰীৰ সন্দৰ্ভত, সেইটোৰ কাৰণে এই প্ৰতিবেদনটো পুনৰ পৰীক্ষা কৰিবৰ কাৰণে কেবিনেটে এটা কমিটি গঠন কৰিছিলে চিফ ছেক্ৰেটাৰীৰ নেতৃত্বত। আৰু এই কমিটি গঠন কৰিছিলে যোৱা 2022 চনৰ এপ্ৰিলত, আজি প্ৰায় এবছৰ হ'ল। সেইকাৰণে কেবিনেট চাব কমিটিৰ সমিতিয়ে প্ৰতিবেদনটো পৰীক্ষা কৰাৰ পিছত কিয় ৰিপৰ্টটো আজি দিয়া নাই এতিয়ালৈকে, বা এবছৰ কিয় লাগিছে, আমি এইটোৱে জানিব বিচাৰিছোঁ। কাৰণ চৰকাৰে এইটো APC কেলেংকাৰীটো কোনো চৰকাৰে মানে প্ৰায়ৰিটি হিচাপে লোৱা নাই, মানে গুৰুত্ব দিয়া নাই। আগৰ অৰবান সোণোৱালৰ দিনত এইটো এটা খুব প্ৰায়ৰিটি কেছ হিচাপে লৈছিলে এই কেলেংকাৰীটো, কিন্তু এতিয়া গভৰ্ণমেণ্টে এই কেলেংকাৰীটোৰ সম্পৰ্কে মানে অলপ খুব মানে খুব শ্ল' হৈছে, মানে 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 তেওঁলোকৰ ইণ্টাৰেষ্টটো কমা যেন লাগিছে, তাৰমানে প্ৰায়ৰিটি হিচাপে লোৱা নাই। কাৰণটো এইটো হ'ব পাৰে যে তাত যিসকল 2013 চনত প্ৰায় 39 জন যিবিলাক অফিচাৰ আছিলে, যিবিলাকে কেলেংকাৰীৰ যোগেদি চাকৰি পাইছিলে, এইবিলাকক হয়তো তাৰে কিছুমানক হয়তো চৰকাৰৰ লগত কিবা লিংক এটা আছে, বা চৰকাৰে তেওঁলোকক কিবা ৰক্ষণাবেক্ষণ দিব বিচাৰিছে। নহ'লেতো ইমান শ্ল' হোৱাৰ কোনো প্ৰয়োজন নাই। আৰু আমাৰ বিৰোধী দলপতি হোৱাৰ নিচিনাকৈতো একচুৱেলি কেবিনেট কমিটিৰ কোনো প্ৰয়োজনেই নাছিলে। এজন ন্যায়াধীশে প্ৰতিবেদন দাখিল কৰাৰ পিছত এইটো কেবিনেটে একচেপ্ট কৰিব লাগিছিলে, নহয় ৰিজেক্ট কৰিব লাগিছিলে। আকৌ এটা কেবিনেট মানে চিফ ছেক্ৰেটাৰীক লৈ এখন কমিটি গঠন কৰিছে, আকৌ এই কমিটিও আজি এবছৰ লৈছে। আৰু তাত যিবিলাক টাৰ্মছ এণ্ড ৰেফাৰেঞ্চ দিছে, এইবিলাকৰো মানে এটা টাৰ্মছ এণ্ড ৰেফাৰেঞ্চৰ এটাটো আমাৰ ইমান গ্ৰহণযোগ্য নহয়, যে ন্যায়াধীশ বিপ্লৱ শৰ্মাৰ প্ৰতিবেদনটোৰ মানে এই সংক্ৰান্তত কিছুমান ৰিটায়াৰ্ড অফিচাৰৰ লগত কথা পাতিব লাগে কমিটিয়ে বুলি দিছে, বা যিবিলাক কাম কৰি আছে চিভিল ছাৰ্ভেণ্ট তেওঁলোকৰ পৰাও দুই এটা পৰামৰ্শ ল'ব লাগে বুলি কৈছে। কাৰণ এইটোতো একচুৱেলি গভৰ্ণমেণ্টৰ যিটো আমাৰ ৰুলছ, এডমিনিষ্ট্ৰেটিভ যিবিলাক ৰুলছ আছে বা দেশৰ যিটো আইন কানুন আছে, তাৰ যোগেদি এইবিলাক একশ্যন হ'ব লাগে। সেইটো আৰু দুই এটা ৰিটায়াৰ্ড অফিচাৰ বা দুই এটা অফিচাৰৰ পৰা পৰামৰ্শ লোৱাৰ কোনো প্ৰয়োজন নাই। চৰকাৰে মানে এইটো মানে ডিলে কৰিব বিচাৰিছে বস্তু, আৰু মানে যাতে একশ্যনটো মানে ল'ব খোজা নাই এনেকুৱা এটা লাগিছে। তাৰ গভৰ্ণমেণ্টে মানে কোনো একশ্যন লোৱা যদি ইচ্ছা নাই, আন্তৰিকতা নাই, এনেকুৱা এটা লাগি গৈছে। মানে প্ৰায়ৰিটি নাই মুঠতে কোনো, যেনেকৈ বাল্য বিবাহটো গুৰুত্ব দিছে, কিন্তু এইটো কোনো APC কেলেংকাৰীটো মানে গুৰুত্ব দিয়া নাই।